রবিনী অ রবিনী কিন্তু হাঁহিটো কিন্তু মলমলীয়া হাঁহি মাৰি দিছে এই ৰবচোন ৰব অঁ আগে হওক এই আমি যে আহি পোৱাৰ লগে লগে এই আমাৰ যে গাড়ী কাষত যে আপুনি যে কথা এটা কৈছিলে দেখিয়া ভাগি দেহি কথাটো কিছু মোৰ আগত কৈ দিওঁ নেকি হা কৈ দিওঁ এই বাই আহিছে নেকি নাম চাবা আহিছে কোনটোৱে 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 আ বাই বা উঠি দিয়কচোন কোনটোৱে এই হাঁহি থাকাটো নেকি অ' সেইকাৰণে মানে তেতিয়াৰ সিফালে নেকি বৰস্কা চাই আছে হা হয় নেকি আমাৰ গাঁৱৰে পিছে ভাইক কিবা সুধিলেও ৰ অ' বাই কথাটো কি কৈ দিওঁ নেকি হা আপোনালোকে ক'লে নহ'ব ৰ তেওঁ ক'ব লাগিব হা কৈ দিওঁ ইটাকো কৰাৰ পিছত ৰাতি আকৌ মচলাটো দিব কথাটো কৈ দিওঁ যিহেতু মই অকণমান পিছত যামে ঘৰৰ লাগি কথাটো কৈ পেলাই চুটটো লগাই দি থৈ যাওঁ কৈ দিওঁ অ' বাইদেউজনী কৈছে পিন্ধ হাঁহি আছেহে হয় কথা এটা কওঁ আপুনি এটা বস্তু লক্ষ্য কৰিছে না এই যে আপা মুখা যি আছে ইহঁতৰ ওপৰত কিন্তু আপুনি চকু দি থাকিব কিয় কৈছোঁ এনে মই যেতিয়াৰ পৰা নাম গাব আহিছোঁ মই যেতিয়াৰ পৰা নাম গাব আহিছোঁ ইহঁতে তেতিয়াৰ পৰা ৰ'ব ফিৰি কমে মই যেতিয়াৰ পৰা নাম গাব আহিছোঁ ইহঁতে তেতিয়াৰ পৰা অঁ মোৰ দেখি পেল পেলকৈ চাই আছে আপনি কিন্তু সিহঁতৰ ওপৰত চকুৰি থাকিব কিয় কৈছো নে বহুলৰ আহিল বুঢ়াই কাম করা হরাই কি কাম যারা হরাই আওয়াজি মুরে লাগাই সুষমা
সুষমাই ও সন্মতি জ এ ধুমধাম কই বিয়া কর ডেকা পরা বরমাইহে না যায় যাব বাসা তহতো যাবি নেকি সচাই যাবি সচাই এ মণিহাত ইহত কি মস্ত নীলা জাপা বরষুণ বতৰৰ কথা সোনকালে আমি কইনাটো ধুৱাব লাগে কিন্তু বনিয়াতে আজি আমাৰ ধনৰ মা অহা নাই নেকি আইছি কোনটোৱে এইটো নেকি বা আমাৰ ধনৰ মাকৰ হাঁহিও কিন্তু মলমলীয়া হাঁহি মাৰি দিছে অ ভাই কইনাটো ধুৱাব নাযায় যাব এ ৰচুৰ এ আজি আমাৰ মালতী অহা নাই নেকি নাই হা ৰ মই মালতীক মাতো ৰ অ মালতী অ মালতী অ তাজি কইনাটো ধুব লাগি নাজা নেকি বহি থাকাতো নেকি আজি পলাইছি একো নাই কিন্তু বিয়া দিনাখনত দৰাই যদি এনেকৈ পলাই কেনেকে হ'ব হে দে বিচাৰি দে ধৰিবি আমাৰ ডেকা বৰা বৰমা এতিয়া উৰুলি দিব জানে না জানে যদি জানে আমাৰ আয়তীসকলৰ লগত সকলোৰে লগত উৰুলিটো দিব দিবনে দিব ঐ ৰাম দিয়া উৰুলিটো দিয়ক বা মস্ত থৌকা আছিল মানে আমি এটা বিয়া গিয়ে তাকে গাও মই লগে দিম বাচ্চাটো তো ধরবি ধরবি দিয়া লগে দিম ধরবি ও আকাশ তুলাইছে শুনে আরো দিম এবার টানকা ধরবি